আপোনালোকে জানে তেওঁ সম্পত্তি কিমান আছে কি আছে, কিন্তু কোনেও নকয়। তেওঁতো হিজ এ মেন অফ 10,000 crores। কেইদিনমানৰ বিৰতিৰ পিছত পুনৰ মুখ খোল খালে অনিল ৰাজা। কেইদিনমান মনে মনে আছিল অনিল ৰাজা, লগে লগে সংবাদ মাধ্যমৰ দৃষ্টি হেৰুৱাইছিল এইজন কংগ্ৰেছী নেতাই। এইবাৰ পুনৰ অনিল ৰাজা সাৰ পাই উঠিছে, সাৰ পাই উঠিয়েই পুনৰ আক্ৰমণ কৰিছে ৰকিবুল হুছেইনক। ৰকিবুল হুছেইন বিজেপিৰ নেতা, বিজেপিৰ হৈ কাম কৰি আছে ৰকিবুলে, কংগ্ৰেছৰ ক্ষতি কৰিবলৈ চেষ্টা চলাইছে ৰকিবুলে। যে ৰকিবুল হুছেইন বিজেপিৰ এজেণ্ট হিচাপে কাম কৰি আছে, বিজেপি দলৰ তেওঁ দালাল হিচাপে কাম কৰি আছে। ইতিমধ্যে কংগ্ৰেছৰ পৰা নিলম্বিত এইজন নেতাই ৰকিবুল হুছেইনৰ শৰীৰত ভাৰতীয় তেজ নাই বুলিও অভিযোগ উত্থাপন কৰিলে। ৰকিবুলৰ শৰীৰত ভাৰতীয় তেজ নাই, ৰকিবুলৰ শৰীৰত পাকিস্তানী তেজ। অনিল ৰাজাৰ নতুন ঘোষণা, বিজেপিৰ এজেণ্ট অথচ ৰকিবুল হুছেইনৰ শৰীৰত পাকিস্তানী তেজ। ভাৰতবৰ্ষখন তেওঁ নিজৰ দেশ বুলি নাভাবে, পাকিস্তানখনে তেওঁলোকৰ দেশ। কাৰণ দেউতাকেতো লৰ কেলেংকে পাকিস্তান, মাৰ কেলেংকে পাকিস্তান বুলি কৈছিলে সময়ত মুছলিম লীগ কৰি। গতিকে আমাৰ গাত ভাৰতীয় তেজ আছে, অসমীয়া তেজ আছে, অসমৰ তেজ আছে। আমি অসমখন ধ্বংস হ'ব নিবিচাৰোঁ, অসমীয়া জাতিটোক আমি ধ্বংস হ'ব নিদিওঁ। তেওঁৰ কি তেজ আছে আপুনি নাজানে, তেওঁতো বেলেগ ৰাষ্ট্ৰৰ তেজ আছে, ভাৰতীয় তেজ নাই। তাৎপৰ্যপূৰ্ণভাৱে কংগ্ৰেছৰ পৰা নিলম্বিত নেতাজনে ৰকিবুলজনৰ পিতৃ বাংলাদেশৰ নাগৰিক বুলিও মন্তব্য কৰে। দেউতাকৰ কথা কেতিয়াও নকয়। আপোনালোকে এটা মন কৰিব, মাৰ মোৰ মামাৰ ঘৰৰ সম্পত্তি হয়, মাক শিৱসাগৰ সম্বন্ত ঘৰৰ ফেমিলি মানে হয়, মাকৰ কথা কৈয়ে থাকে। সেইটো আমি স্বীকাৰ কৰোঁ, আমি নিজেই জানিছোঁ, দেখিছোঁ মাকৰ মামাকৰ ঘৰৰ সম্পত্তি। মাকৰ মামাকৰ ঘৰৰ সম্পত্তি লৈ পেলাইতো হেৰি কৰি হাদী কৰি লাভ নাই, দেউতাক কি আছিল সেইটোত লাগে আমাক। উল্লেখযোগ্য যে ইতিমধ্যে ৰকিবুল হুছেইনে অনিল ৰাজাৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে, তৎসত্ত্বেও মুখ বন্ধ কৰালে অনিল ৰাজাই। ব্যুৰো ৰিপোর্ট, DY365।